সকলোকে জবাব দেট ইন আসাম ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ ডিব্ৰুগড়ৰ ফালৰ পৰা এক নতুন জাননী আহিছে আৰু এই জাননী জেই আৰু নেট যিসকলে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে সেইসকলৰ বাবে অতিকৈ সুখবৰ, কিয়নো তেওঁলোকে জেই আৰু নেট 2023ৰ যি পৰীক্ষাৰ প্ৰশিক্ষণ পাঠ্যক্ৰম আপোনালোকক ফ্ৰী ব্যৱস্থা কৰি দিছে, অৰ্থাৎ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে বিনামূলীয়া প্ৰশিক্ষণ পাঠ্যক্ৰমৰ আঁচনি গ্ৰহণ কৰিছে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ ডিব্ৰুগড়ে। যিসকল সোণোৱাল কছাৰী জনগোষ্ঠীৰ লোক আছে সেইসকলে জেই আৰু নীট 2023 পৰীক্ষাৰ বাবে বিনামূলীয়াকৈ যিহেতু পাঠ্যক্ৰম আপোনালোকে লাভ কৰিব পাৰিব আৰু ইয়াৰ বাবে সোণোৱাল কছাৰী জনগোষ্ঠীৰ লোকেই হ'ব লাগিব। আৰু ইয়াৰ যি অফিচিয়েল যি ৱেবছাইট আছে তাতে আপোনালোক 16 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব, যিটো স্ক্ৰীণত দেখাই পাইছে ৱেবছাইটটো, আৰু 24 জুলাই 2022ত যিসকলে ছিলেকশ্যন লাভ কৰে সেইসকলক 24 জুলাই 2022 অফিচিয়েল ৱেবছাইটত মুকলি কৰি দিব যিসকল নিৰ্বাচিত প্ৰাৰ্থীৰ যি তালিকা আছে সেই তালিকা। গতিকে যিসকলে জেই আৰু নীট পৰীক্ষাৰ যদি প্ৰস্তুতি বিনামূলীয়াকৈ চলাবলৈ বিচাৰে আৰু যদি আপোনালোক সোণোৱাল কছাৰীৰ যদি জনগোষ্ঠীৰ হয় তেতিয়াহ'লে অতিকৈ সুখবৰ। আপোনালোকে অফিচিয়েল ৱেবছাইটত যাওক আৰু ভিজিট কৰি অনলাইন এপ্লাই কৰি দিয়ক আৰু 24 জুলাই 2022ত আপোনালোকৰ অফিচিয়েল ৱেবছাইটত যিসকল ছিলেকশ্যন লাভ কৰিলে তালিকাও পাই যাব। গতিকে এনেধৰণৰ যদি লেটেষ্ট ইনফৰ্মেশ্যন আৰু ষ্টুডেণ্ট ৰিলেটেড, এডমিশ্যন ৰিলেটেড, জবৰ ৰিলেটেড, স্কলাৰশ্বিপ ৰিলেটেড সদায় এই চেনেলটো আপডেট হয়, গতিকে এতিয়ালৈকে যিসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰিব পাৰিব। ইয়াৰ পৰা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।